नमस्कार मैं उदयशंकर स्वागत जानसो आपनलोर प्रिय चेनेल अर्थात मोर चेनेल उदयशंकर चेनेल और मोर आज आज आदित्य शैकिया वन अफ द फाइनेस्ट फैशन डिजाइनर इन नर्थ इस्ट इंडिया और आज कथ पातीम इन कन्वर्सेशन उदय अनुष्ठानटित घर विषय शैशवर विषय किसान भल्लगा किस बेहतर विषय আদিত্যম আকৌ এবাৰ স্বাগতম জনাইছোঁ তোমাক এই অনুষ্ঠানলৈ। ধন্যবাদ, বহুত বহুত ধন্যবাদ। আদিত্যম ঘৰৰ বিষয়ে অকণমান জানিব বিচাৰিছোঁ। একচুৱেলি মই জন্ম খুব ধুনীয়া এখন ঠাইত হৈছোঁ। মোৰ জেগাটো হৈছে জামুগুৰিহাট আৰু জামুগুৰিহাট বুলি ক'লেই সবেই জানিবই যে অসমীয়া সংস্কৃতিৰ কঠীয়াতলী। একদম জামুগুৰিৰ বাইৰ চহৰীয়া ভাওনা, জামুগুৰিৰ বোকাখেচা ভাওনা, জামুগুৰিৰ কালীয় দমন ভাওনা, তিনিখন বেলেগ বেলেগ ধৰণৰ ভাওনা আমাৰ জামুগুৰিত হয়। তিনিওটাৰে মহত্ব বহুত ডাঙৰ, কেতিয়াবা কওঁ, আজিতো ডিটেইলছত কোৱা নহয়। আৰু লগতে আছে জামুগুৰিৰ বৰপুখুৰী পাৰৰ বিহু, মুকলি বিহু বুলি ক'লে বৰপুখুৰী পাৰৰ বিহু অসমৰ সবতকৈ পুৰণি বিহু। আৰু সেই বৰপুখুৰী পাৰৰ ওচৰৰে এখন খুব ধুনীয়া গাঁও পাচিগাঁৱত মোৰ জন্ম হৈছিলে। আৰু মোৰ এতিয়া আছে, মই জইণ্ট ফেমিলিত জন্ম হৈছোঁ। মোৰ একদম ডাঙৰ ফেমিলি, মোৰ পৰিয়ালত যদি সৰু অনুষ্ঠান এটাও পাতে 200-300 পৰিয়ালৰ মানুহে হয়। আমাৰ মানুহ বহুত বেছি হয়। এনেই যে আমাৰ নৰ্মেলি বাৰ্থডে এটা পাতে আমি কওঁ মানুহ নামাতোঁ, আমাৰ মানুহ নামাতোঁ, তাৰপিছত দেখিব আপোনাৰ ৰভা এখন হৈ আছে। ইনফেক্ট সিদিনাখন 10 days আগত মোৰ বায়ে ফোন কৰিছে, বায়ে মোক ক'লে যে আজি আমি এনেই ভাত খাইছোঁ, মানে এনেই লাঞ্চ কৰিছে আৰু, এনেই লাঞ্চ কৰিছে। তাৰপিছত মই সুধিলোঁ ইভিনিঙত কোনে কোনে লাঞ্চ কৰিছিলে, কৈছে এনেই আজি সব অহা নাই, এনেই 76 হৈছে, তো সব অহা নাই লাঞ্চ কৰিবলৈ, ফেমিলিয়ে 76 মানুহ হৈছে আৰু এনেই সিহঁতে লাঞ্চ কৰিছে। তো তেনেকুৱা মোৰ এটা এটা একদম অকণমানি ফেমিলি সৰু গাঁৱত তেখেতে বাস কৰে। উদয়দা, বিলিভ মি, আমাৰ গাঁওখনত এতিয়াতো 500-600 মানুহ আছে। গাঁও মানে সেইটো কথা কোৱা নাই, তোমাৰ ঘৰখনে এখন সৰু গাঁও। তাকে কৈছোঁ, আপোনাৰ এনেই ভাত খোৱাত যদি 75 মানুহ গোট খাবলৈ হয় মইতো গাঁও বুলিয়ে ক'ব লাগিব। আমাৰ যেতিয়া গাঁৱত আমাৰ ওচৰৰ বৰমা বৰ্তা আমি যেতিয়া সব গোট খাওঁ বা আৰু বেলেগ বেলেগ মানুহ গোট খাওঁ, তেতিয়াহে 75 মানুহ গোট খাব। গতিকে তোমাৰ পৰিয়ালটোতে যদি অকল ভাত খোৱাত 75 মানুহ মানে গোট খায়, সেইটো সৰু, সেইটো কম আৰু সৰুকৈ তেনেকুৱা কম। গতিকে মানে গাঁও বুলি কৈছে, মোৰে এনেকুৱা হৈ গৈছে। মই আজি 4 হ'ল, মই ভাগ কৰিলোঁ, এইবাৰ ঘৰলৈ গ'লে এইকণৰ পৰা এইকণ ফুৰিম। মানে গাঁওখন আৰম্ভৰ পৰা শেষলৈকে প্ৰত্যেকটো জেগাত আমাৰ মানুহ আছে, আমাৰ ফেমিলিৰ মানুহ আছে। গতিকে আৰু যদি এটা মানে ইউনিটিটো বহুত বেছি, গতিকে আপুনি চবৰ ঘৰতো যাব লাগে। মই ভাগ কৰি লওঁ, একতাৰ মাজত মানে আমি নিজকে হেৰুৱাই দিয়াৰ নিচিনা নালাগে। সেই গাঁৱৰ পৰিৱেশ, সেই ধূলি বালি মাটি আৰু গাঁৱৰ মানুহৰ যিটো আকৃতি মৰম থাকে নহয়, সেইটো মানে নিভাজ, সেইটো ক'তো নাপায়, কেতিয়াও বিচাৰি নাপায়। আৰু আদিত্যম, আমি আমাৰ জেনেৰেশ্যনটো একচুৱেলি ক'বলৈ গ'লে খুব সুখী, কিন্তু আমি লাকি, কাৰণ কিয় এনেকুৱা দিনো গৈছে, ধৰা একেলগে স্কুলৰ পৰা আহি পেলাই কোনে কাৰ ঘৰ ভাত খালোঁ কিন্তু কাৰো খবৰ নাই। আৰু এটা সৰু বহুত মানে আজি শুনি ফানি লাগিব, কিন্তু বহুত মানে আমাৰ কাৰণে স্পেচিয়েল কথা এটা, আমি সৰুতে কেতিয়াও ৰসগোল্লা গোটাকে খাই পোৱা নাছিলোঁ। কিয় জানে, ঘৰৰ মানুহ, ঘৰৰ কোনোবাই কিনিলে বা গেষ্টে আনিলে আমালৈ, তো কিমান আনিব, 20-25, গতিকে ঘৰখনো যদি কাম কৰা মানুহৰ পৰা আমাৰ গোটেইখিনিৰ পৰা মিলাই পেলাই যদি 40 মানুহ থাকে, যদি 20 ৰসগোল্লা আনিলে এফালে পৰিব, এফালে পৰিব, গতিকে আমি কথা, আমি সৰুতে মানে চামুচখন দি আমাক এনেকৈ দিলে যিকণ পৰিলে সেইকণতে আমি সন্তুষ্ট। আমি মাছ আনিলে আমি কোনে মূৰ ফিচাখন পাম, কোনে মূৰটো পাম আমি নাজানো, যাৰ হেতাত যোন মানে যিটো পৰিলে সেইটোৱে খাব লাগিব। গতিকে তেনেকুৱা এটা পৰিয়াল, মোৰ ককাৰ নাম আছিলে মোহন শইকীয়া। মোহন শইকীয়া বুলি ক'লে তাত এটা প্ৰতিষ্ঠিত নাম, ককাৰ নাম জানে, তেখেতৰ এটা নিজস্ব আইডেণ্টিটি আছিলে, নিজস্ব থটছ আছিলে। তো তেনেকুৱা এটা সংস্কাৰ থকা, খুব সংস্কাৰ থকা, খুব ডিচিপ্লিন থকা, প্ৰিন্সিপল থকা এটা ফেমিলিত মোৰ জন্ম। মোৰ দেউতাৰ নাম সুবোধ শইকীয়া, মা নিজৰা শইকীয়া, মোৰ মা দেউতা এতিয়া তাতে থাকে তেজপুৰতে, আৰু মোৰ দুগৰাকী বা, তো এগৰাকী বা তাতে আছে, এগৰাকী বাহিৰত আছে। তো তেনেকৈ আমাৰ 5 এটা পৰিয়াল, যিটো একদম আমাৰ আহি আহি ঠাল ছিঙি ছিঙি মোৰ ওচৰৰখিনি, মই হ'লো সৰু পেটমোচা, মই আপোনাৰ, মোৰ দেউতাই মোক সৰুতে বোপাই বুলি মাতিছিলে, মানে আমাৰ আমাৰ নামৰ লগত এটা কিবা এটা জইন হৈ থাকে। যেনেকৈ মোৰ নাম, ঘৰত মই এটা নাম বাবু, আৰু মই চবৰ কাৰণে আছোঁ বাবুজান। মোৰ বায়ে এতিয়াও দেহাটো বুলি মাতে, মোৰ দেউতাই বোপাই বুলি মাতিছিলে। আৰু শেষত এটা সময়ত এনেকুৱা হৈ গ'ল, মই মানে 8-9 মোক দেউতাই পাই বুলি মাতে, মানে বৌটো কাট খাই গ'ল, ইমান মৰম, মানে পাই বুলি মাতে আৰু। তো তেনেকুৱা মোৰ দেউতাক আমি যিহেতু বাবা বুলি মাতে, আমাৰ এনেকুৱা, আমি বৰ্তাক ডাঙৰ দা বুলি মাতোঁ, বিকজ আমাৰ পেহীয়ে
বৰ্তাক ডাঙৰডা বুলি মাতিছিলে, গতিকে সি আমাৰ কাৰণে আমি তেখেতক সি বুলি কওঁ, তেনেকুৱা আৰু তয়তয় মই, গতিকে আমি বৰ্তাক কওঁ ডাঙৰডা, বৰ্মাৰ নাম ৰূপা, গতিকে বৰ্মাক আমি তই আৰু ৰূপা বুলি মাতোঁ, অ ৰূপা ক, তেনেকুৱা। তো আমাৰ দেউতাক আকৌ সিহঁতে আমি যে বাবা বুলি মাতোঁ, গতিকে আমাৰ গোটেই কাজিনছবিলাকে বাবাজান বুলি মাতে, তেনেকুৱা আমাৰ তেনেকুৱা তেনেকুৱা নাম আছিলে। তো দেহাটো সোণটো কলিজাৰ টুকুৰা, বৰ্মাই আকৌ আমাক কলিজাৰ টুকুৰা বুলি মাতে। তো তেনেকুৱা মানে তেনেকুৱা এটা ফেমিলিত মোৰ জন্ম, সেইকাৰণে লিটল বিট ইমোশ্যনেল, মই অকণমান বেছি ইমোশ্যনেল, এটাচটো বহুত বেছি। তো তেনেকুৱা এটা ফেমিলিত জন্ম হৈছোঁ। এতিয়া কথাটো হ'ল কি, তুমি নিজে কৈছা যে তুমি লিটল বিট মানে ইমোশ্যনেল। এতিয়া যিটো যান্ত্ৰিকতা ভৰা আমাৰ জীৱন, আমাৰ যিটো কৰ্ম প্ৰণালী, আমি খুব প্ৰফেশ্যনেলি মানুহৰ লগত কাম কৰিব লাগে, খুব ষ্ট্ৰংলি ডিল কৰিব লাগে, তাৰ মাজত সেই যিটো ৰাফ আদিত্যম শইকীয়া, কামৰ ক্ষেত্ৰত প্ৰিন্সিপল থকা যিটো আদিত্যম শইকীয়া, কামত হেৰ ফেৰি হ'লে খঙত কষ্টিউমটো দলিয়াই এইটো ঠিককে কৰ বুলি কোৱা আদিত্যম শইকীয়া, যদি কোনোবাই কষ্টিউমটো বেয়াকে বহি দিছে, থিয় হোৱা এযোৰ কষ্টিউমৰ দাম কিমান তুমি জানা, তুমি পাৰিবা এনেকে ক'ব পৰা সেই আদিত্যম শইকীয়াটোৰ মাজত থকা যিটো আজিলৈকে কোনেও নেদেখা আদিত্যম শইকীয়া সোমাই আছে, সেই আদিত্যমটোৱে এই পৃথিৱীখনৰ পৰা কি বিচাৰে আচলতে? একচুৱেলি কি হৈছে উদয়দা, প্ৰত্যেকজন মানুহৰ, আমাৰ একচুৱেলি য'তেই নহওক যেতিয়া কালচাৰেল ফিল্ডত থাকে, প্ৰত্যেকজন মানুহৰ দুখন ফেচ থাকে, দুটা কেৰেক্টাৰ থাকে। তো মোৰো তাৰ ব্যতিক্ৰম নহয়, মোৰো অকণমান বেলেগ। মই অৰিজিনেলি আদিত্যম শইকীয়াটো বেলেগ, আৰু মই যিটো আদিত্যম শইকীয়া ইণ্ডাষ্ট্ৰীৰ কাৰণে, সেইজন একদম সম্পূৰ্ণ বেলেগ। দুইজনৰ এথিক্সটো বেলেগ, যিটো মোৰ লাইফষ্টাইল প্ৰিন্সিপ মানে লাইফ লাইন হয়, ৱৰ্কিং লাইন হয় মোৰ, সেই ৱৰ্কিং লাইনটো মই দুইজনতে দুইটা যে আদিত্যম শইকীয়াতে বেলেগ বেলেগ কৰি ৰাখি বনাই লৈছোঁ, আৰু সেইটো মই আই এম ভেৰি ক্লিন এবাউট ডেট, মোৰ একদম তাত কোনো কনফিউজন নাই। তো আপুনি যদি বিচাৰে মই কি বিচাৰোঁ, যেতিয়া মই কাম কৰোঁ, যেতিয়া মই কামৰো আদিত্যম শইকীয়া এজন হৈ পেলাই যাওঁ, তেতিয়া মই পাৰফেক্টলি কামটো কৰা বিচাৰোঁ, লগিলে তেখেত লাগিলে তেখেত মোৰ ওচৰৰে হওক বা মোৰ দূৰৰে হওক, সেইজন খুব ৰাফ, কামক লৈ বহুত পেশ্যনেট, আৰু টাইমটো যিহেতু মই কাৰোবাক এটা পইচাৰ বিনিময়ত মোৰ সময়খিনি দিছোঁ, সেইকাৰণে মোৰ কথা হৈছে তেখেতক মই ছেটিছফাই কৰিব লাগে, আৰু তাৰ কাৰণে মই চব কৰিম। তাৰ কাৰণে যদি মই কাৰোবাক গালি দিব লগা হৈছে, মই বহুত সময়ত গালি দিওঁ, আপোনালোকে জানে, মই গালিও দিওঁ, এট দ্য ছেম টাইম মই কামটোক যিহেতু ৰেচপেক্ট কৰোঁ, মোৰ ৰেচপেক্টটো পাব লাগিব, আৰু মোক যদি ৰেচপেক্টটো নিদিয়ে তাত মই কাম নকৰোঁ। তেনেকৈ বহুত কাম এৰি মই গুচি আহিছোঁ, এখন কাম এৰি পেলাই আদিত্যম শইকীয়া গুচি অহা ৰেকৰ্ড, এখন চিনেমা ইনফেক্ট এতিয়াও সাৱধান হৈছে, বিকজ মই শ্বুটিং এৰি গুচি আহিছিলোঁ, তেখেতসকলে সেই ৰেচপেক্টটো দিব নজনাৰ কাৰণে এতিয়ালৈকে শ্বুট হোৱা নাই। তো তেনেকুৱা বহুত ঘটনা আছে, সেইজনে সেইটো বিচাৰে, আৰু যোনজন মই আদিত্যম শইকীয়া ঘৰটোৰ ভিতৰত আপোনালোকে পায়, সেইজনে মানুহৰ অনিষ্টিটো বিচাৰে, আৰু যিটো মই বাৰে বাৰে হেৰুৱাই আহিছোঁ। সৰু সৰু কথাত মানুহে যেতিয়া মোক আপুনি মানুহ এজন মাৰি আহক উদয়দা, মোক যদি কয় যে আদিত্য মই মানুহ এজনক মাৰি আহিছোঁ, তেতিয়া মই আপুনি ৰেচপেক্ট কৰিম আৰু সুধিম উদয়দা কিয় মাৰিছে। যদি তাত আপোনাৰ কিবা এটা পইণ্ট আছে, আপুনি মাৰিছে, মই ভাবিম যে মানুহজনে হয়তো কিবা এটা ভাল কৰোঁ কাৰণে বেয়া কামটো কৰিছে, তেতিয়াও আপোনাৰ প্ৰতি মোৰ ৰেচপেক্ট থাকিব। কিন্তু আপুনি যদি মোক কয় যে মই বিস্কিটখন খোৱা নাই, সৰু কথা, কিন্তু মই গম পাইছোঁ যে আপুনি বিস্কিটখন খাইছে, তেতিয়াও কিন্তু আপুনি মোৰ ওচৰত ৰেচপেক্টটো হেৰুৱাব। কাৰণ মোৰ কাৰণে হৈছে অনেষ্টিটো মোৰ কাৰণে খুব ইম্পৰ্টেণ্ট এটা বস্তু। মোৰ কাষত যদি কোনোবাই আছে, মোক যদি নিজৰ বুলি ভাবিছে, মোক যদি ওচৰৰ পৰা পাব বিচাৰিছে, মোৰ ওচৰত তেখেত লয়েল হৈ থাকিব লাগিব। আৰু যদি আপুনি মোৰ ওচৰত লয়েল হৈ থাকি আপুনি আপোনাৰ কাষৰ কোনোবা এজনৰ ওচৰত লয়েল হোৱা নাই, তেতিয়াও কিন্তু মই আপোনাক ৰেচপেক্ট নকৰিম, বিকজ মই জানো যে আপুনি যদি তেখেতৰ লগত লয়েল নহয়, মোৰ লগতো কেতিয়াও লয়েল নহয়। আৰু সেইটো মই প্ৰুফ কৰি আহিছোঁ, এইটো মই ক'ব নিবিচাৰোঁ, কিন্তু আপোনালোকে চবেই জানে মই তেনেকুৱা লয়েল নোহোৱা মানুহক মোৰ লাইফৰ পৰা গেট আউট কৰিবলৈ মোক 5 মিনিটো নালাগে। মই এটা লাইনতে কৈ দিম যে গেট আউট, আৰু মোক লাইফত নামাতিবি, মোৰ ওচৰত নাহিবি। আদিত্যম শইকীয়াই বহুত হেৰুৱাইছে, মই জানো কিন্তু তাৰ বিনিময়ত আদিত্যম শইকীয়াই বহুত এনেকুৱা বস্তুও পাইছে, তাৰপিছত আটাইতকৈ অমূল্য বস্তুটো আদিত্যম শইকীয়াৰ ওচৰত কি আছে? দুটা বস্তু আছে, আপোনাক এটা বুলি ক'ব নোৱাৰিম। প্ৰথম কথা হৈছে মই যেতিয়া ঘৰ মানে ঘৰৰ পৰা যোনদিনাখন আহিছিলোঁ, মই আহোঁ উভতি যাওঁ, মোৰ তেনেকুৱা বহুত ঘটনা আছে। আহোঁ ইনফেক্ট হোষ্টেলত থাকি, দৰং কলেজৰ হোষ্টেলৰ পৰা মই দুৰাতি থাকি গুচি গৈছোঁ, মই নোৱাৰোঁ মানে ফেমিলি এৰি থাকিব নোৱাৰোঁ। যে মই আহিছোঁ, অহাটো মোৰ কাৰণে ভেৰি টাফ আছিলে। এতিয়া মই 11 ইয়াৰ্ছ মই ফেমিলিৰ পৰা বাহিৰত আছোঁ, এইটো মই বাৰে বাৰে কৈ 365 দিনৰ হয়তো মই মা দেউতা বাহঁতৰ লগত, মই খুব বেছি 30 বা 35 দিন পাৰ কৰোঁ, বাকী মই ছ'চাইটিৰ লগত থাকোঁ, বাহিৰৰ লগত থাকোঁ। আজি এই হেৰুৱাবিলাকে মোক ইমান এজন ষ্ট্ৰং মানুহ বনাই দিলে, ইমান এজন ষ্ট্ৰং মানুহ বনালে, আজি যিমান ধুমুহা মোৰ লাইফত নাহক,
যিমান ধুমুহা মোৰ লাইফত নহওক মই হেণ্ডেল কৰিব পাৰোঁ, মই সেই প্ৰব্লেমটো ছল্ভ কৰিব পাৰোঁ। সেই মানুহজন বনাইছে এই হেৰুৱা মানুহ, মই যি জাৰ্ণিটোত মই হেৰুৱাইছোঁ, মানুহ বুলি নহয় যিখিনি তুমি হেৰুৱাইছা, সেই মই যিখিনি হেৰুৱাইছোঁ তাৰখিনি সেইখিনি পাইছোঁ, এইটো খুব ডাঙৰ কথা। আৰু ছেকেণ্ড কথা, এইটো বহুতে বিশ্বাস নকৰিব পাৰে, মোৰ এটা আছে, আপুনি যদি অনেষ্ট হয় ভগৱানে আপোনাক চাবই চাব। মই সেইটো বিশ্বাস কৰোঁ আৰু এই বিশ্বাসটো মোৰ বহুত বেছি এটা গ্ৰাহ হৈ গ'ল, যাৰ কাৰণে মই এভৰি ইয়েৰ বৈষ্ণৱ মা দেৱী মাৰ তাত যাওঁ। মই কামাখ্যাও বহুত ফ্ৰিকুৱেণ্টলি মই গৈ থাকোঁ মাৰ ওচৰত, বগলা মাৰ ওচৰত। এই যিটো মোৰ মানসিকতা, তো মই ভগৱান মনা হ'লোঁ। ভগৱান যেতিয়া মানি ল'ব, মানুহে যেতিয়া বেয়া কাম কৰিব নোৱাৰে। গতিকে চাম হওঁ, মই এইটোহে পইণ্ট আপোনালোকক ক'ব বিচাৰিছোঁ, এই ভাল মানুহ হোৱাৰ যিটো মানসিকতা, সেইটো গম পাইছে, এইটো এই হোৱাৰ মানসিকতাটো আগতে সম্ভৱ এসময়ত বুজি পোৱা নাছিলোঁ, বা মই খুব একো তেনেকুৱা বহুত গধুৰ বেয়া কাম কেতিয়াও কৰা নাই, মই কেতিয়াও কৰা নাই, মই এইটো ক'ব পাৰোঁ। কিন্তু সৰু সুৰা কেতিয়াবা ধৰক এনেই কিবা এটা যে কৈ দিওঁ যে ক'ত আছে গণেশগুৰিটো, মই যে চানমাৰি বুলি কৈ দিওঁ, সেই বস্তুটো এতিয়া নোকোৱা হ'লোঁ। যদি গণেশগুৰিত আছোঁ, অ'কে মই গণেশগুৰিত আছোঁ। তো এই যিটো মানে জীৱনৰ প্ৰতি যিটো সত্যতা, কাৰণ মই কাৰোবাক যদি গণেশগুৰিটো চানমাৰি বুলি কৈছোঁ, মোকহে ফাঁকি দিছোঁ। এই যিটো ধাৰণা চিন্তা, সেই চিন্তাটোৰ উদ্ভৱ কিন্তু এই চিটুৱেশ্যনবিলাকে মোক কৰোৱালে। আৰু মই যিহেতু ভগৱানক বিশ্বাস কৰোঁ, সেইকাৰণে মই জানো যে ভগৱানে মোক চাই আছে। গতিকে মই কোনো কথাত মই মিছা কথা ক'ব নাপায়। আৰু এইটো হয়তো বয়সৰ লগতো মেচিউৰিটিটো আহিছে, নবাই চিটুৱেশ্যনবিলাকো মোক শিকাইছে। চ' তোমাক বহুত ডাঙৰ বস্তু কিছুমান তোমাৰ আয়ত্ত হ'ল, তুমি জীৱনটো ধুনীয়াকৈ দেখিলা, হয় ন, বহুত বেছি বেছি বহুত গধুৰ কথা হ'ল, কিন্তু মই সদায় বিচাৰোঁ যে ভিতৰত থকা যিজন মানুহ, আজি আদিত্যম শইকীয়াই কৈছে যে, আদিত্যমে কৈছে যে যিমান তেওঁ হেৰুৱালে তেওঁৰ পৰা তেওঁ বহুত পালে, তেওঁ সাহস পালে, তেওঁ শক্তি পালে, তেওঁ যুঁজিবৰ কাৰণে তেওঁৰ বাটটো কেনেকৈ পোনাব লাগিব তেওঁ বুজি পালে। আৰু সেইটোৱে হ'ল পজিটিভিটি, যে মই সদায় কওঁ যে ঋণাত্মক দিশত যদি চাওঁ বস্তু এটা বেয়া, যদি আমি ধনাত্মক দিশত চাওঁ তেনেহ'লে বস্তুটো ভাল ভাল ভাল। বেয়া বস্তু এটাৰ মাজতো ভাল এটা বিচাৰি ল'ব পৰাজনে হ'ল প্ৰকৃত ব্যক্তি বুলি মই ক'ম। কিন্তু অকণমান ধামালিলৈ আহিছোঁ, ৰেপিড ফায়াৰ ৰাউণ্ড এটা আছে তোমাৰ কাৰণে, এইটো আপুনি মোক কোৱা নাছিল, সেইটোৱেইতো কথা, লাইট হ'ব লাগিবতো, কাৰণ কিয় আমি ইমান কষ্ট কৰোঁ, ইমান ভাগৰত থাকোঁ, এইটো শ্ব'টো যদি মানুহবিলাক তেনেকুৱা হয় মোৰ শ্ব'টো কোনেও নাচাব। চ' তোমাক এটা শব্দ ক'ম, তাৰ শব্দটোৰ বিনিময়ত তুমি কি কোৱা মই চাব খুজিছোঁ। অ'কে, মানে শব্দটোৰ ৰিলেটেড কিবা এটা ক'ব, শব্দটোৰ ৰিলেটেড তোমাৰ মনলৈ যি আহে, অ'কে, প্ৰেম, কেতিয়াও বিশ্বাস কৰিব নোৱাৰা এটা বস্তু, ভাল পোৱা, ভাল পাই ভাল লাগে, কিন্তু ভাল পোৱাৰ বিনিময় বিচাৰিব কেতিয়াও নালাগে, মৰম কৰি ভাল পাওঁ, বিশ্বাস কাকো নকৰোঁ, ভগৱান মানুহ বন্ধু, জীৱনত বন্ধু কেতিয়াও নাৰাখোঁ, আদিত্য শইকীয়া, আদিত্য শইকীয়া এজন সঁচা মানুহ, যাৰ লগত থাকে অনেষ্টলি থাকে, আৰু যাৰ লগত নাথাকে তাক গেট আউট কৰি দিয়ে। বেলেগ দিছা দেই, আদি মই নাৰ্ভাছ কৰি গৈছোঁ, মানে এই এইটো সময়ত মই সদায় নাৰ্ভাছ, আৰু এইটো মই একদম নতুনকৈ ছেগমেণ্টটো ষ্টাৰ্ট কৰিছোঁ, কিন্তু মানে মোৰ এনেকুৱা লাগে ন, কিবা হ'ব, মই কিবা পাহৰিছোঁ, এইবোৰ এনেকুৱা হৈ যায়, কিন্তু ইমান সুন্দৰকৈ তুমি কৈছা, সঁচাকৈ মানে ভাল লাগিলে, মোৰ ৱৰ্ডছ ক'বলৈ পোৱা নাই। আৰু আদি মই এটাই বিচাৰিম, ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিম, এই আদিত্য মোৰ মুখত যে অনবৰতে ভাগৰ লাগিলেও অকণমান খং কৰি পেলাই ভাগৰটো প্ৰকাশ কৰি পেলাই তাৰপিছত যে আকৌ আদিত্যমে হাঁহে, সেই আদিত্যমটো এই আদিত্যমটোৰ মাজত সদায় সোমাই থাকক। থেংক ইউ। কেতিয়াবা যে আদিত্যমে ফোন কৰি পেলাই মোক কয় বেয়া পাইছোঁ আপোনাক, সেই শিশুসুলভ আদিত্যম সদায় আদিত্যমৰ মাজত সোমাই থাকক। সেই ৰাফ আদিত্যম, যোনে কাম কৰাব জানে, যোনে কাম উলিয়াব পাৰে, যোনে অসমৰ ইমানখিনি আমাৰ মানে যিখিনি আমাৰ ঐতিহ্য, আমাৰ যিখিনি লৈ পেলাই আমি সদায় গৌৰৱ কৰোঁ, সেইখিনি যেনেকৈ এখন এখন সুন্দৰ সুন্দৰ মঞ্চত সদায় প্ৰতিষ্ঠা কৰি আহিছে, আদিত্যমজৰ এইখিনি হয়, এইখিনি অসমৰ বস্তু হয় আৰু এইখিনি আদিত্যমজৰ হয়, গতিকে এই আদিত্যম যিটো ব্ৰেণ্ড আৰু আদিত্যম যিজন মানুহ, যিজন মানুহক মই জানো, যিজন মানুহক মই ওচৰৰ পৰা চাবৰ কাৰণে আজি আৰু বেছি চেষ্টা কৰিছোঁ, সেই মানুহজনক ভগৱানে সদায় কুশলে ৰাখক, সদায় মংগলে ৰাখক। আৰু তোমাৰ যিবিলাক কাম আছে, এই কামবিলাক সদায় এনেকৈয়ে তুমি কৰি যোৱা, আকাশতকৈও বিশাল হওক তোমাৰ এই বহুত ধন্যবাদ জনাইছো আদিত্য, তুমি ইমান মানে টাইম বিজি ছিলো তোমাৰ মই জানো, যদিও লকডাউন তাৰ মাজত তুমি বহুত কিবা কাম কৰি আছা, আৰু মোৰ কৈ পেলাই ভাল লাগিছে আদিত্যম এটা নতুন চেলেঞ্জ লৈছে, টাস্ক লৈছে,
এটো 100 ডেজৰ 100 উইকছৰ 100 উইকছৰ 100 উইকছৰ 100 উইকছৰ এভৰি সানডে আদিত্যমে নিজৰ ভাল লগা কিবা এটা কাম কৰিব আৰু তেওঁ প্ৰথম কামটো আৰম্ভ কৰিছে কিছু ৰাস্তাত থকা আমাৰ জীৱজন্তু যেনে কুকুৰ ছাগলী কুকুৰ মেকুৰী তেনেকুৱা আৰু লগতে কিছু এনেকুৱা নিদি ব্যক্তি যিসকল ব্যক্তি ভোকৰ আছে যিসকল ব্যক্তি খাবলৈ লাগে অকণমান ভাল খোৱা বস্তু তেওঁ নিজৰ ঘৰত বনাই এবাৰ 50 নে 60 জন মানুহ আমাৰ ষ্ট্ৰীট ড্ৰগ আছিল 30টা খ্ৰীষ্টা স্ত্ৰী ডক আৰু আমি মানুহ হিচাপে আমি 50 জনক বাচ্চাৰ পৰা বুঢ়ালৈকে আমি 50 জন নিদি মানুহ আৰু যোন ভোকত আছিলে তেখেতসকলক কালি অকলে আছিলোঁ মই মোৰ লগত এজন ভাইটিক খালি মই লগত লৈ গৈছিলোঁ তো তেখেতৰ লগতে আৰু আমি দুজন মিলি পেলাই আমি 50 জন মানুহ খোৱালোঁ কিমান সুন্দৰ পদক্ষেপ আৰু এইটো কাৰণে আদিয়ে কৈছে যে তেওঁ ছ'চিয়েল মিডিয়াৰ থ্ৰুৰেদিও তেওঁ জনাব সকলোকে কিন্তু ময়ো জনাবলৈ পাই ভাল লাগিছে কোনো পইচা দিব নালাগে একো কৰিবলৈ যদি কোনোবাই বিচাৰিছে যে আদিত্যমৰ লগত গৈ পেলাই সেই নিদি ব্যক্তিসকলক আদিত্যমেই কৰিব গোটেইখিনি যদি কোনোবা যাব খুজিছে আদিত্যমৰ লগত যাব পাৰে চ' মই ভাবিছোঁ যে আৰু আগন্তুক যিকেইটা দেওবাৰ আহিব তেনেকুৱা এটা দেওবাৰত মই আদিত্যমৰ লগত সেইখিনি কামলৈ যাম গতিকে এই ব্যক্তিজনক আশীৰ্বাদ কৰিব মৰম দিব আৰু এই অনুষ্ঠানটো যদি চাই পেলাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ মৰম কৰিবলৈ একেবাৰে নাপাহৰিব আকৌ এবাৰ ধন্যবাদ জনাইছোঁ আদি ইমানখিনি সময় দিয়াৰ বাবে আৰু অনুষ্ঠানটো শেষ কৰাৰ আগে আগে সদায় কোৱাৰ দৰে আজিও ক'ব বিচাৰিছোঁ লাভ ইউৰ ছেল্ফ ৰেচপেক্ট ইউৰ ছেল্ফ এণ্ড স্প্ৰেড লাভ থেংক ইউ ছ' মাছ